chai chai আজি বনাইছো মই কি এনেই পৰঠা আৰু চাহ বেলেগ একো নাই আৰু খাও খাও চাহ খাও চাহ খাও আজি পিঠা একো নাই নেকি ক'ত গলা চাহ খাব এৰি তনে পুৰা পহল পহল হৈ থাকে আহ চাহ খাবা চাই চাই আজির পৰা 2 বছৰ মান আগতে তা ফ্লিপকার্টৰ পৰা হেয়া লৈছিল টি শার্ট মানে টপ টাইপৰ লৈছিল এটা বগা টপ আছে মহেনেকা আৰু সেম হেনেকা আৰু এটা লৈছিল তেখেতক কৈ আছিল যে এটা মোক হেয়া দিবি কি কয় যে কলা জিন্স এটা আনি দিবি তো আনি দিছে থ্যাংক ইউ সময় হজুক মিলান ছিল তাৰছতে অফ সৰি মই গুড মৰ্নিং কৰে হেই গাইজ গুড মৰ্নিং কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোকে বহুত বেছি ভালে আছে আমিও বহুত বেছি ভাল ভাল মানে ভালে আৰু তো এই ভালে ভাল কৰি মোৰ ব্লগটো আৰম্ভ কৰোঁ তো আৰু আজি হ'ল আমাৰ মেৰেজ এনিভাৰ্চাৰী মানে আজি বিয়া হ'ব আমাৰ কিমান 17 বছৰ হ'ল খুব দুখৰ মাজত বহুত হেয়া পাৰ কৰিলোঁ আৰু বহুত কৰিব লগা আছে চাওঁ কি হওঁ এখেতে বিয়াৰ নাম ক'লে চকু পানী ওলায় বিয়া মানে আমাৰ বহুত বেলেগ ধৰণৰ গৈছে আমাক আমি দুটা আমাক আমি দুজনকে দুজনে মানে বিয়া হৈছোঁ কোনো নাই বৰ্তমানেও কোনো নাই বৰ্তমানেও কোনো নাই এতিয়া আছে যদি অকল ল'ৰা ছোৱালী দুটা আৰু আমিয়ে চাওঁ খোৱা হ'ল আৰু দিয়া 17 বছৰ গ'লে কান্দি কান্দি এতিয়া নাখান্দো আৰু ন হয়নে মানুহ ইমান স্বাৰ্থপৰ যিমানখিনি সময়লৈকে প্ৰয়োজন হয় তেতিয়ালৈকেহে মানুহ নহ'লে মানুহ নাই আৰু জীৱনত চব স্বাৰ্থপৰ কমচকম আজিৰ দিনটো নাকান্দো বুলি ভাবিছিলোঁ কিন্তু চকু পানী ওলাই গ'ল আজিৰ পৰা 17 বছৰ আগত তেনেকুৱা হৈছিল আমাৰ জীৱনত ৰাতিপুৱা উঠি ল'ৰা ছোৱালীক স্কুলত পঠাই আপোনাৰ ওচৰতে ধোৱা কাপোৰ মখা নাপায় খুব চাকে জ্বলাই গ'লোঁ লৈ কিনে তেখেতে কৈছে মাংস লৈ আহোঁ মই গমেই নাপাওঁ মাংস আনিব যাম বুলি ক'লে ছাৰপ্ৰাইজ দিছে মই ব্লগ বনোৱা ইচ্ছা নাছিল হ'লেও ভাবিলোঁ প্ৰত্যেক বছৰে মানে যেতিয়াৰ পৰা ইউটিউব খুলিছোঁ তেতিয়াৰ পৰা চাগে এনিভাৰ্চাৰীৰ সেইটো দিওঁৱেই নেকি ন তো ভাবিলোঁ এইটো বছৰ এটা মেমৰি হিচাপে থাকক তো সেইটো কাৰণে কৰিলোঁ এতিয়া মানে এনেকুৱা হৈছে ছাৰপ্ৰাইজ দিয়াতে দিয়াতে এখেতক ডাঙৰ ছাৰপ্ৰাইজ এটা মই দি থৈছোঁ সেইটো কাৰণে মানে আজিৰ পৰা আৰু এসপ্তাহমান পিছত হ'ব আপোনালোকে দেখা পাব মই মেডিকেল ভৰ্তি হ'ব লাগিব সেইটো কাৰণে ভাবিছোঁ ইমান আৰু একো নকৰোঁ ক'তো নাযাওঁ এইবাৰ জাষ্ট অকল চাহ আৰু পৰঠাৰ লগত এনিভাৰ্চাৰী আৰু হাইয়েই গৈছে অলপ এনেকুৱাই আৰু যিমান কান্দিলোঁ কান্দিলোঁ এতিয়া আৰু নাকান্দো বুলি ভাবিছোঁ কিন্তু আৰু সেই সময়খিনিৰ কথা মনত পৰিলে অলপ চকু পানী ওলাই যায় নোযোৱা নহয় তো এতিয়া আনিছে অকণমান চিকেন তো সেইখিনি বনাম ভাত বনাম আৰু যদি গধূলি কোনোবা আহে ৰাতিপুৱাই বাইদেউ একবাৰ সেয়া কি কয় হোৱাটছএপত মেছেজ কৰি এনিভাৰ্চাৰীৰ শুভেচ্ছা যাচিছে তো মই সুধিছোঁ আহিবি নেকি বুলি কৈছে চাওঁ তাই বোলে মেডিকেল যাব যদি আহে
তেনেহলে কিবা যদি স্পেশাল বনাও তো আপোনালোকৰ লগত শেয়ার কৰিম আৰু নহয় যদি এখিনিয়ে ব্লগ আজি 5 মিনিট 6 মিনিট তাপ চা খাই খাই এনিভার্সারি ব্লগ পখাই ৰম মো তুকু বেবি কি খাই আছে কি নাম কি খাই আছে তুমি সস আৰু কি পিঠা কি পিঠা ভাল কৰি কোৱা কি পিঠা হোয়াইট পিঠা মানে খোলা চাপৰি পিঠাটো হোয়াইট পিঠা কয় ভাল লাগে তোমার খায় চা খাবি না নাখা এইটো কুম্ভকর্ণ হৈ আছে কুম্ভকর্ণে চাই আছে একদম ক্রিকেট আর এইটো কুম্ভকর্ণৰ বাপেক টাকলা মোৰ ছোৱালী যে আছে মানুহটো চকু কেইটা দেখাই নাপায় হাই দিছে ভাল কৰি মেলি কিনে দিছে এনেকৈ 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 কৰ দিনটো এনেকাই গেল কান্দি কাটি মুখৰ অৱস্থা নাই বহুত কান্দিলোঁ বহুত কিবা কিবি মনত কৰি কেনে তো অকণমান মাছ আনিছে মাছ বনাইছোঁ আৰু ভাবিছোঁ ভিডিঅ'টো এনেকাই কুম্ভকৰ্ণ আৰু নহয় মই ধোৱা কাপোৰ সদায় মানে এনেকৈ থাকোঁ আজি ধুইছোঁ তো আজি নাযাবো কালিহে যাবিম সেইটো কাৰণে মই বহুত আলচিয়া হৈ গৈছোঁ না হে ক'ত আহিবলে ক'ব কিবা দেখো মই ভিডিঅ'টো বেছি দীঘল নকৰোঁ ৰাতিপুৱা কি খাই যোৱা ৰাতিপুৱা কি খাই যোৱা ৰাতিপুৱা বোলে পিঠাই খাই যায় বোলে তো পিঠাটো হ'ল কে কালিৰে পিঠা আজি এতিয়া খাইছে তো ৰাতিপুৱা বোলে কালিৰ পিঠা মানে পিঠাই খাই যায় কেতিয়াবা মানে বনাই দিওঁ আৰু তো ভাতটো বনাই লৈছোঁ এতিয়া মাছটো ফ্ৰাই চাই হৈ গৈছে বিলাহীৰ লগত বনাম মোকতো ডক্টৰে বিলাহী খাব এতিয়া বিলাহী মাছ মাংস খাব মানাই কৰিছে অপাৰেশ্যন নোহোৱালৈকে তো আজিৰ ব্লগটো মই ইয়াতে সামৰিছোঁ বাই বাই হাই টাকলা পেটলা টাকলা বাই বাই কিছু দিয়া ফ্লাইং কিছু দিয়া ফ্লাইং কিছু ফ্লাইং কিছু ফ্লাইং কিছু কেনেকৈ দিয়া এইটো হ'ল খুলিব পাৰিমনে এইটো হ'ল দালি দিনৰ দালি এইটো হ'ল পিঁয়াজ জলকীয়া আৰু নেমু টেঙা আজি চাটনি নাই এইটো হ'ল মাছ ফ্ৰাই কৰি থৈ দিছোঁ আৰু এইটো হ'ল বিলাহী উতলি আছে উতলি পূৰা উতলি আহিছে অলপমান শুকালে আৰু নুমাই দিম তো এইটোৱে আজি আমাৰ খানা বেলেগ নাই সেইখিনিয়ে আৰু